সুপ্রভাত, মোৰ নতুন এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি হ'ল গণেশ চতুৰ্থী, সেই ভাবিলোঁ আজি অকণমান খীৰ বনাওঁ। তেন্তে মইনো কেনেকৈ বনাওঁ চাওঁ আহক। এতিয়া ইয়াত মই দি দিম চেনিখিনি। এয়া খীৰ প্ৰায় ৰেডি হৈ গৈছে। শেষত দি দিম কেশৰ দি থোৱা গাখীৰখিনি। কেশৰ দিলে কালাৰটো খুব ধুনীয়া হয়, লগতে গোন্ধটো ভাল হয়।
আপোনালোকেও কেতিয়াবা এনেদৰে ঘৰত ট্ৰাই কৰি চাব পাৰে, খাবলৈ খুব সোৱাদ হয়।